জয়ৰ অংগৰে ৰণলৈ সাজু ৰথি মহাৰথি ভাগে ভাগে যুগুত প্ৰয়োজনীয় ৰণনীতি শুকুৰবাৰে প্ৰতিপন্ন হ'ব কাৰ কিমান শক্তি ২৬ এপ্ৰিলত ৰাজ্যৰ ১০০টি প্ৰাৰ্থীৰ ভাগ্য ইভিএমত হ'ব বন্দী ৯১৩৩ ভোট কেন্দ্ৰলৈ ইতিমধ্যেই ৰাওনা দায়িত্ববাহী বিষয়া কৰ্মচাৰী দেশৰ অন্যান্য ৰাজ্যৰ লগতে অসমৰো ৫ লোকসভা সমষ্টিত শুকুৰবাৰে অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনে সামৰি লোৱা ৰাজ্যৰ লোকসভা সমষ্টিসমূহ হৈছে ক্ৰমে দৰং ওদালগুৰি নগাঁও অনুসূচিত পাহাৰীয়া জনজাতিৰ বাবে সংৰক্ষিত ডিফু অনুসূচিত জাতিৰ বাবে সংৰক্ষিত শিলচৰ আৰু কৰিমগঞ্জ আৰু এই ৫খন আসনৰ বাবে দ্বিতীয় পৰ্যায়ত অনুষ্ঠিতব্য নিৰ্বাচনত মুঠ ১০০গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা অৱশ্যে ইয়াৰে গৰিষ্ঠ সংখ্যক প্ৰাৰ্থীক লৈ সংশ্লিষ্ট লোকসভা সমষ্টিসমূহৰ ভোটাৰ ৰাইজৰ মাজত নাই বিশেষ চৰ্চা ইয়াৰ বিপৰীতে ৰাজ্যৰ ৫ লোকসভা সমষ্টিৰ হাই প্ৰফাইল ১৫ ৰথী মহাৰথীক লৈ চলিছে ব্যাপক গুণাগথা কেৱল ভোটাৰ ৰাইজেই নহয় দ্বিতীয় পৰ্যায়ৰ ১৫ ৰথী মহাৰথীক লৈ সমানেই ব্যস্ত হৈ পৰিছে ভোটৰ অংক মাষ্টৰসকলো কিয়নো দীৰ্ঘ বিৰতিৰ অন্তত প্ৰথমবাৰৰ বাবে সংৰক্ষণমুক্ত হৈছে কৰিমগঞ্জ লোকসভা সমষ্টি সমষ্টি পুনৰ গঠনৰ পাছত সংৰক্ষণমুক্ত হোৱা কৰিমগঞ্জ লোকসভা সমষ্টিত সৰ্বাধিক ২৪গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা কিন্তু এই ২৪গৰাকী প্ৰাৰ্থীৰ ভিতৰত সমষ্টিটোত ভোটাৰ ৰাইজৰ মাজত সবাতোকৈ চৰ্চাৰ শীৰ্ষত আছে কেৱল ৩গৰাকী প্ৰাৰ্থীহে এই ৩ প্ৰাৰ্থী হৈছে ক্ৰমে বৰ্তমানৰ সাংসদ তথা বিজেপিৰ কৃপানাথ মাল্লা কংগ্ৰেছৰ হাফিজ ৰচিদ আহমেদ চৌধুৰী আৰু এআইইউডিএফৰ চাহাবুল ইছলাম চৌধুৰী কাজেই এই সমষ্টিটোত ত্ৰিকোণীয়া যুঁজ হোৱাৰ সম্ভাৱনাই অধিক প্ৰথমবাৰৰ বাবে সংৰক্ষণমুক্ত হোৱা কৰিমগঞ্জ লোকসভা সমষ্টিৰ মুঠ ভোটাৰৰ সংখ্যা ১৪,১৪,৫২০গৰাকী ইয়াৰে ৭,২৫,৪৪৬গৰাকী পুৰুষ ভোটাৰ আৰু ৬,৯৭,৩৩০গৰাকী মহিলা লগতে ১২গৰাকী তৃতীয় লিংগৰ ভোটাৰ আছে কৰিমগঞ্জ সমষ্টিত এইসকল ভোটাৰৰ সুবিধাৰ্থে সমষ্টিটোত স্থাপন কৰা হৈছে মুঠ ১৬৬০টা ভোট কেন্দ্ৰ অনুৰূপ ধৰণে নগাঁও লোকসভা সমষ্টিতো মুঠ ১৩গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা ১৩গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়ালেও নগাঁৱতো ৩গৰাকী প্ৰাৰ্থীক লৈ ব্যাপক চৰ্চা চলিছে নগাঁৱত চৰ্চাৰ শীৰ্ষত থকা প্ৰাৰ্থীসকল হৈছে ক্ৰমে বৰ্তমানৰ সাংসদ তথা কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ ঠিঙৰ বিধায়ক তথা এআইইউডিএফৰ প্ৰাৰ্থী আমিনুল ইছলাম আৰু বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা নগাঁৱতো যে ত্ৰিকোণীয়া যুঁজেই হ'ব সেয়া প্ৰায় নিশ্চিত নৱগঠিত নগাঁও লোকসভা সমষ্টিৰ মুঠ ভোটাৰৰ সংখ্যা ১৮,২১,২৩গৰাকী ইয়াৰে ৯,১৮,২১৭গৰাকী পুৰুষ আৰু ৯,০৭,২৯৯গৰাকী মহিলা ভোটাৰ লগতে আছে ৮৩গৰাকী তৃতীয় লিংগৰ ভোটাৰ সমষ্টিটোত ইতিমধ্যেই স্থাপন কৰা হৈছে ২০৮৩টা ভোট কেন্দ্ৰ ভোটগ্ৰহণৰ বাবে ভোটকেন্দ্ৰসমূহলৈ ইতিমধ্যেই ৰাওনা হৈছে পলিং আৰু প্ৰিজাইডিং বিষয়াসকল আনহাতে নৱগঠিত দৰং ওদালগুৰি লোকসভা সমষ্টিতো মুঠ ১১গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা সংখ্যাৰ দিশৰ পৰা ১১গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়ালেও দৰং ওদালগুৰিতো ৩গৰাকী হাই প্ৰফাইল প্ৰাৰ্থীক লৈ চলিছে চৰ্চা দৰং ওদালগুৰি লোকসভা সমষ্টিত চৰ্চাৰ শীৰ্ষত থকা হাই প্ৰফাইল প্ৰাৰ্থীসকল হৈছে ক্ৰমে বৰ্তমানৰ সাংসদ তথা বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়া প্ৰাক্তন সাংসদ তথা কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশী আৰু বি পি এফৰ প্ৰাৰ্থী তথা বিধায়ক দুৰ্গা দাস বড়ো নৱকুমাৰ শৰণীয়া নেতৃত্বাধীন জি এছ পিয়েও সমষ্টিটোত প্ৰথমবাৰৰ বাবে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে যদিও দৰং ওদালগুৰিটো ত্ৰিকোণীয়া যুঁজৰ সম্ভাৱনাই প্ৰবল বুলি ভোটাৰৰ মাজত ব্যাপক চৰ্চা চলিছে সমষ্টি পুনৰ গঠনৰ পাছত ভৌগোলিক মানচিত্ৰ সলনি হোৱা দৰং ওদালগুৰি সমষ্টিৰ মুঠ ভোটাৰৰ সংখ্যা হৈছে ২২,১৪,৫১৬গৰাকী ইয়াৰে ১১,১৩,৬৪৩গৰাকী পুৰুষ ১১,১০,১৫২গৰাকী মহিলা আৰু ৩৯গৰাকী তৃতীয় লিংগৰ ভোটাৰ সমষ্টিটোত ইতিমধ্যেই স্থাপন কৰা হৈছে ২,৬২২টা ভোট কেন্দ্ৰ ইফালে অনুসূচিত জাতিৰ বাবে প্ৰথমবাৰৰ বাবে সংৰক্ষিত হৈছে শিলচৰ লোকসভা সমষ্টি আৰু এই সমষ্টিটোত মুঠ ৮গৰাকী প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা
অনুসূচিত জাতিৰ বাবে সংৰক্ষিত সমষ্টিটোত আঠগৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়ালেও ভোটাৰৰ মাজত সৰ্বাধিক চৰ্চাত আছে তিনিগৰাকী প্ৰাৰ্থীৰ নাম। সমষ্টিটোৰ অন্যতম হাই প্ৰফাইল এই প্ৰাৰ্থীসকল হৈছে ক্ৰমে অসম চৰকাৰৰ মন্ত্ৰী তথা বিজেপিৰ প্ৰাৰ্থী পৰিমল শুক্লবৈদ্য, কংগ্ৰেছৰ প্ৰাৰ্থী সূৰ্যকান্ত সৰকাৰ আৰু প্ৰাক্তন সাংসদ তথা টি এম চিৰ প্ৰাৰ্থী ৰাধেশ্যাম বিশ্বাস। কাজেই শিলচৰতো ত্ৰিকোণীয়া যুঁজৰ সম্ভাৱনাই অধিক। ইয়াৰ বাবে সমষ্টিটোৰ ভোটাৰ ৰাইজো ভোটদানৰ বাবে সাজু হৈছে। শিলচৰ লোকসভা সমষ্টিৰ মুঠ ভোটাৰৰ সংখ্যা 13,74,559 গৰাকী। ইয়াৰে 6,88,748 গৰাকী পুৰুষ, 6,88,890 গৰাকী মহিলা আৰু 25 গৰাকী তৃতীয় লিংগৰ ভোটাৰ। শিলচৰ লোকসভা সমষ্টিটো ভোটগ্ৰহণৰ বাবে সাজু কৰা হৈছে 1,551টা ভোট কেন্দ্ৰ। ইয়াৰ বিপৰীতে পাহাৰীয়া 3 জিলাক সামৰি গঠন কৰা ডিফু লোকসভা সমষ্টিটো মুঠ 5 গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। অনুসূচিত পাহাৰীয়া জনজাতিৰ বাবে সংৰক্ষিত ডিফু লোকসভা সমষ্টিটো চৰ্চাৰ শীৰ্ষত আছে 3 গৰাকী প্ৰাৰ্থীয়েই। 3 পাহাৰীয়া জিলাত চৰ্চাৰ শীৰ্ষত থকা প্ৰাৰ্থীসকল হৈছে ক্ৰমে বিজেপিৰ প্ৰাৰ্থী অমৰ সিং ডিছো, কংগ্ৰেছৰ প্ৰাৰ্থী তথা প্ৰাক্তন বিধায়ক জয়ৰাম ইংলেং আৰু নিৰ্দলীয় প্ৰাৰ্থী তথা প্ৰাক্তন আই এছ বিষয়া জোনছ ইংটি কাথাৰ অন্যতম। পাহাৰীয়া 3 জিলাক সামৰি গঠন হোৱা ডিফু লোকসভা সমষ্টিৰ মুঠ ভোটাৰৰ সংখ্যা 9,02,050 গৰাকী। ইয়াৰে 4,49,575 গৰাকী পুৰুষ, 4,57,928 গৰাকী মহিলা আৰু 20 গৰাকী তৃতীয় লিংগৰ ভোটাৰ। সৰ্বস্তৰৰ ভোটাৰে যাতে ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে তাৰ বাবে ডিফু লোকসভা সমষ্টিত দেশৰ নিৰ্বাচন আয়োগে স্থাপন কৰিছে মুঠ 1,660টা ভোট কেন্দ্ৰ। পাহাৰীয়া 3 জিলাত বিগত 48 ঘণ্টাৰ পূৰ্বৰে পৰাই দুৰ্গম অঞ্চলৰ ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে পলিং আৰু প্ৰিজাইডিং বিষয়াসকল। এক কথাত ক'বলৈ গ'লে সম্পূৰ্ণ স্বচ্ছ, নিকা আৰু মুক্তভাৱে ভোটগ্ৰহণ প্ৰক্ৰিয়া সম্পন্ন কৰাৰ বাবে নিৰ্বাচন আয়োগে ইতিমধ্যে গ্ৰহণ কৰিছে প্ৰয়োজনীয় সকলো ব্যৱস্থা। কাজি শুকুৰবাৰে ৰাজ্যৰ 5 লোকসভা সমষ্টিৰ 9,133টা ভোটকেন্দ্ৰত 77,26,668 গৰাকী ভোটাৰে নিৰ্ণয় কৰিব 15 গৰাকীকৈ ৰথী মহাৰথীসহ 61 গৰাকী প্ৰাৰ্থীৰ ভাগ্য। অৱশ্যে মূৰকত কোনে শেষ হাঁহি মাৰে সেয়া জানিবলৈ অপেক্ষা কৰিব লাগিব 4 জুন পৰ্যন্ত। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।